নমস্কাৰ বন্ধুসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। কম্পিউটাৰ এছিষ্টেণ্টৰ চাকৰি 26 এপ্ৰিললৈকে এই পদকেইটাৰ অনলাইন আবেদন লোৱা হ'ব। তো ভিডিঅ'টোত আপোনালোকে গোটেইখিনি তথ্য গম পাব, বয়স, শিক্ষা বা আবেদন কিদৰে কৰিব লাগিব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এইবিলাক এক্সামৰ কাৰণে PDF ইবুক যদি আপোনালোকে কিনিব বিচাৰে, আমাৰ ৱেবছাইট assamgkpdf.com ভিজিট কৰিব, মই ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ। তো গুৱাহাটী হাইকোর্টৰ ফালৰ পৰা আহিছিলে ভালেখিনি ভেকেন্সি, তাৰে ভিতৰত কম্পিউটাৰ এছিষ্টেণ্টৰ যি 19টা পদ আছিলে সেইকেইটাৰ অনলাইন আবেদন এতিয়াও লৈ থকা হৈছে। আৰু এইকেইটাৰ কাৰণে দৰমহাৰ নিৰিখটো যথেষ্ট ধুনীয়া, 14,000-60,500 আৰু গ্ৰেড পে 6,200। আৰু ইয়াতে চাওক, কম্পিউটাৰ এছিষ্টেণ্ট প্ৰিন্সিপাল ছিটৰ কাৰণে 18টা পষ্ট আছে আৰু কম্পিউটাৰ এছিষ্টেণ্ট ল ৰিচাৰ্চ ইনষ্টিটিউটৰ কাৰণে এটা পষ্ট আছে। আৰু এইকেইটা পদৰ কাৰণে শিক্ষাগত অৰ্হতা বিচাৰিছে গ্ৰেজুৱেশ্যন। আপোনালোকে যিকোনো গ্ৰেজুৱেশ্যন কৰিছে আৰ্ট, ছায়েন্স, কমাৰ্চ, ইঞ্জিনিয়াৰ, তেনেহ'লে ইয়াৰ কাৰণে এপ্লাই কৰিব পাৰিব। কম্পিউটাৰ চাৰ্টিফিকেট আপোনালোকৰ থাকিব লাগিব যিকোনো। আৰু চাওক, এই পদকেইটাৰ অফিচিয়েল চিলেবাছ যি দিছে সেই অনুসৰি এখন ইবুক বনোৱা হৈছে, যিখনৰ দাম বৰ্তমান মাথো 98 ৰখা হৈছে, এইটো ডিস্কাউণ্ট দিয়া হৈছে। তো আপোনালোকে এইখন কিনি ল'ব পাৰে, মুঠ 9,000 প্ৰশ্ন উত্তৰ পাব। ইয়াতে 15খন গুৱাহাটী হাইকোৰ্টৰ LDA কপিষ্ট বা কম্পিউটাৰ এছিষ্টেণ্ট আদি পদৰ পেপাৰো লাভ কৰিব এনচাৰ হ। তো ইয়াতে লিংক দি দিছোঁ, আপোনালোকে পে'মেণ্ট কৰাৰ লগে লগে কিতাপখন ডাউনলোড কৰিব পাৰিব। কোনো ধৰণৰ হাৰ্ড কপি প্ৰভাইড কৰা নহয়, মাথো PDF ফাইল। তো ইয়াতে বয়সৰ সময়সীমাটো 18 বছৰৰ পৰা 40 বছৰলৈকে দিছে। আৰু 9 এপ্ৰিলৰ পৰা ইতিমধ্যে অনলাইন আবেদন আৰম্ভ হৈছে আৰু 26 এপ্ৰিল ইয়াৰ লাষ্ট ডেট ৰখা হৈছে। তো আপোনালোকে অনলাইন এপ্লাই কৰি এপ্লিকেশ্যন ফি পে' কৰিব লাগিব। SC ST কেণ্ডিডেটে 150 টকা আৰু OBC বা জেনেৰেল কেণ্ডিডেটে 300 টকা পে' কৰিব লাগিব। তো ইয়াৰ কাৰণে অফলাইন চালান আপোনালোকে পাব অনলাইন এপ্লাই কৰাৰ লগে লগে, আৰু সেইখন প্ৰিণ্ট আউট কৰি আপোনালোকে বেংকত গৈ এই ফিজটো পে' কৰিব লাগিব। দুদিনৰ পিছত আপোনালোকৰ সেইটো পেইড বুলি আহি যাব। বহুতৰ বৰ্তমান সমস্যা হৈ আছে পে'মেণ্টটো ৰিচিভ হোৱা নাই বুলি, কিন্তু দুদিন পিছতে সেইটো আপডেট হৈ যাব। আৰু ইয়াতে কম্পিউটাৰ এছিষ্টেণ্ট পদকেইটাৰ কাৰণে চিলেবাছটো এনেকুৱা দিছে, 120 নম্বৰৰ এটা ৰিটাৰ্ণ টেষ্ট হ'ব। তো আপোনালোকে যিখন ইবুকৰ কথা মই ক'লোঁ সেইখন যদি কিনে গোটেইখিনি টপিক ইয়াতে লাভ কৰিব। মোবাইলতে পঢ়িব পাৰিব আপোনালোকে গোটেইখিনি, বা কম্পিউটাৰতো পঢ়িব পাৰিব। তো ইয়াতে ইংলিছ প্ৰফিচিয়েঞ্চিৰ 20 নম্বৰ থাকিব, জেনেৰেল নলেজৰ 20 নম্বৰ থাকিব, জেনেৰেল এপ্টিটিউড এণ্ড ৰিজনিং ইয়াতে 10 নম্বৰ থাকিব, আৰু টেকনিকেল নলেজ বিশেষকৈ কম্পিউটাৰ GK এইবিলাক প্ৰশ্ন 50 নম্বৰ থাকিব। আৰু তাৰোপৰি 20 নম্বৰ এক্সট্ৰা যিটো হৈছে আসামিজ লেংগুৱেজ। আসামিজ লেংগুৱেজ কেনেকুৱা হ'ব সেইবিলাকো আপোনালোকে পূৰ্বৰ প্ৰশ্নকাকতকেইখনত পাই যাব। তো এইখিনি হৈছে অফিচিয়েল চিলেবাছ। আৰু যিখিনি বন্ধু বান্ধৱী ইণ্টাৰেষ্টেড তথা এপ্লাই কৰিব ইয়াতে সুবিধা হয়, তেওঁলোকে চাই ল'ব ভালদৰে আমাৰ ৱেবছাইট assamjobsnews.inলৈকে গৈ। আৰু আগন্তুক এগ্ৰিকালচাৰ বিভাগৰ বাবে বা অন্যান্য এক্সামৰ কাৰণে যদি PDF ইবুক কিনিম বুলি ভাবে, আমাৰ ৱেবছাইট assamgkpdf ভিজিট কৰিব। ইয়াতে 2000 অসম GK মাথো 60 টকাত প্ৰভাইড কৰা হৈছে। অসমৰ সকলোখিনি তথ্য আপোনালোকে এই 2000 GK-ত পাই যাব। ধন্যবাদ।